আজি বিজেপিৰ পিতামহ লালকৃষ্ণ আদবানীক প্ৰদান কৰা হ'ব দেশৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্ন। বিজেপিৰ বৰ্ষীয়ান নেতাগৰাকীৰ বাসগৃহত আজি এই সন্মান প্ৰদান কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। ৰাষ্ট্ৰপতিগৰাকীৰ সৈতে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। শনিবাৰে দেশৰ আন চাৰিগৰাকী মহিৰোহক দেশৰ সৰ্বোচ্চ অসামৰিক সন্মানেৰে সন্মানিত কৰিছিল ৰাষ্ট্ৰপতিগৰাকীয়ে। চলিত বৰ্ষত মুঠ পাঁচগৰাকী ব্যক্তিক ভাৰত ৰত্ন সন্মানেৰে সন্মানিত কৰা হয়।